মই যেন এক যন্ত্ৰৰ মানৱ, মোৰ নাই কোনো দুখ ভাগৰ। পুৱাই ওলাই যাওঁ মই মোৰ লক্ষ্য দিশত। সময়ৰ লগত দৌৰিব খোজোঁ, থমকি ৰ'ব নোখোজোঁ। দেখোঁ বহু সোণালী সপোন, গঢ়িব নোৱাৰোঁ জীৱনটো দেখোন। সঁচাই বাস্তৱ বৰ কঠোৰ, তথাপি গঢ়িব খোজোঁ মই মোৰ সোণালী সপোন। ৰ'দে নোৱাৰে, বৰষুণে নোৱাৰে ৰুধিব মোক সময়ে। আগবাঢ়ি যাওঁ মই মোৰ লক্ষ্য দিশে। জীৱনে কেতিয়াবা মোক প্ৰশ্ন কৰে, তুমি তেজমঙহৰ মানৱ হয়নে? তোমাৰ আৱেগ অনুভূতি, হাঁহি ফূৰ্তি বোলা কিবা আছেনে? পাৰিবা জানো দৌৰিব তুমি সময়ৰ লগত? সময় বৰ নিষ্ঠুৰ, আজি তোমাৰ লগত, কালিলৈ আন কাৰোবাৰ লগত। সময় থাকোঁতে জীৱনটো উপভোগ কৰা, কোনে জানে সময়ে কেতিয়া কাক ক'ত এৰে? মোৰ উত্তৰ, সময়েতো শিকালে মোক যন্ত্ৰৰ দৰে হ'বলৈ। থমকি ৰ'লে দেখোন আহিব পাৰে দুৰ্যোগ মোৰ জীৱনলৈ। যিমান পাৰোঁ দৌৰিম সময়ৰ লগত, যিদিনা থমকি ৰম ইতি হ'ব মোৰ জীৱনত। এয়া মোৰ কোনো অহংকাৰ নহয়, বাস্তৱ জীৱনে শিকোৱা মোৰ শিক্ষা। মোৰ জীৱন বুৱতী নদীত উটি অহা এখিলা পাতৰ দৰে। পাতে যাব বিচাৰে নদীৰ এটা দিশত, আৰু পানী ঢৌৱে উটুৱাই নিয়ে আনটো দিশত। নাজানো কোনদিনা উপনীত হ'ম মই মোৰ লক্ষ্যত। মাথো কৰি গৈছোঁ মই মোৰ কৰ্ম, অপেক্ষা মাথো সময়ত।